মোৰ নাম ভৱেন বৰা। মোৰ ঘৰ অমল বৰবাৰীত মৰণা গাঁও পঞ্চায়তৰ অন্তৰ্গত। আমাৰ বাৰীতে আপোনাৰ আজি 10-12 বছৰ প্ৰায় ওচৰাচৰি হৈছে। অকল মানে টুকুৰা চৰাই বুলি নহয়, টুকুৰা চৰাই এটা সময়ত আহে, আপোনাৰ বহাগ মাহৰ লগালগ আহে আৰু জেঠৰ লাষ্ট আহাৰলৈকে মানে ইয়াতে বসবাস কৰি থাকে, বাঁহ চাহ সাজি আশ্ৰয় লৈ থাকে। আৰু অকল টুকুৰাই নহয়, ঘৰ চিৰিকা আৰু কাণকুৰিকা, ফেঁচুলুকা, হাই ঠাই আৰু ঘৰ শালিকা, আপোনাৰ মইনা শালিকা আৰু এইটো কিবা পকটো ৰঙাকৈ হেতুলুকা, এই কি হেতুলুকা বুলি কয়, এনেকুৱা বহুত চৰাই মোৰ বাৰীতে আশ্ৰয় লৈ আছে। আৰু ৰাতিপুৱা গধূলি ইমান হুলস্থুল, আৰু হুলস্থুল যদিও মই থাকি মোৰ অভ্যাস হ'ল, আৰু থাকি অভ্যাস হোৱাৰ লগালগ মই সিহঁতৰ লগতে এনেই চাই মেলি পুৱা গধূলি দিনটো কটাওঁ। আৰু দুপৰীয়া হ'লে মানে সিহঁতি বাঁহ সজাত ব্যস্ত হৈ থাকে, অহা যোৱা কৰি থাকে।